এগৰাকী সাহসী মহিলা আই পি এছ বিষয়া, 20 বছৰ কেৰিয়াৰত ট্ৰান্সফাৰ হৈছে 40 পাৰকৈ, লাভ কৰিছে 2 বাৰকৈ ৰাষ্ট্ৰপতি পদক। ৰাজনৈতিক নেতাৰ পৰা আৰক্ষী বিষয়ালৈ সাৰি নাযায় তেওঁৰ পৰা কোনো। আপুনি স্ক্ৰীণত দেখা কৰ্ণাটকৰ এগৰাকী সাহসী মহিলা আই পি এছ বিষয়াৰ নাম দি ৰূপা। নিজৰ 20 বছৰীয়া আই পি এছ কেৰিয়াৰত 40 বাৰকৈ বদলিৰ সন্মুখীন হৈছে সাহসী মহিলা আই পি এছ বিষয়াগৰাকী। কাৰণ অন্যায় আৰু দুৰ্নীতি দেখি কেতিয়াও কৰ্ণাটকৰ সাহসী মহিলা আই পি এছ বিষয়া ৰূপাই হাত সাৱতি বহি নাথাকে। সেয়া লাগিলে কোনো শীৰ্ষ আৰক্ষী বিষয়াই হওক নাইবা কোনো ৰাজনৈতিক নেতাই হওক, শেহতীয়াকৈ বাংগালুৰুত চিফ চিটি প্ৰজেক্টৰ টেণ্ডাৰত 100 কোটি টকাৰ দুৰ্নীতিক লৈ সাহসী আই পি এছ বিষয়া ৰূপাই শীৰ্ষ আৰক্ষী বিষয়া হেমন্ত নিংবলকৰ ওপৰত অভিযোগ তুলিছিল। ৰূপাই শীৰ্ষ আৰক্ষী বিষয়াগৰাকীৰ ওপৰত অভিযোগ তোলাৰ পাছতেই হেণ্ডিক্ৰাফ্টছ এম্পৰিয়ামলৈ বদলি কৰা হৈছে ৰূপাক। দি ৰূপাই অভিযোগ তুলিছিল যে টেণ্ডাৰিং কমিটিৰ চিফ হিচাপে নিংবলকৰে নিয়ম উলংঘা কৰি এখন বিশেষ কমিটিক অগ্ৰাধিকাৰ দিছিল। আনফালে শীৰ্ষ আৰক্ষী বিষয়া নিংবলকৰৰ অভিযোগ কোনো কৰ্তৃত্ব নোহোৱাকৈ ৰূপাই এই প্ৰক্ৰিয়াত দখল দিছে। শীৰ্ষ আৰক্ষী বিষয়াগৰাকীৰ এই অভিযোগৰ উত্তৰো দিছে সাহসী মহিলা আই পি এছ বিষয়া দি ৰূপাই। দি ৰূপাৰ মতে এই প্ৰক্ৰিয়াত অংশ লোৱাৰ দায়িত্ব তেওঁ খুদ মুখ্য সচিবে দিছিল। একাণ্ড সংঘটিত হোৱাৰ পাছতেই বদলিৰ নিৰ্দেশ দিয়া ৰূপাই টুইটাৰৰ জৰিয়তে প্ৰকাশ কৰিছে নিজৰ প্ৰতিক্ৰিয়া। কৰ্ণাটকৰ সাহসী মহিলা আই পি এছ বিষয়া ৰূপাই টুইটাৰত লিখিলে, বদলি হোৱাটো চৰকাৰী চাকৰিৰ নিয়ম। যিমান মোৰ চাকৰিত কাৰ্যকাল পাৰ কৰিছোঁ তাতোকৈ দুগুণ মোৰ ট্ৰান্সফাৰ হৈছে। ৰূপাৰ মতে তেওঁৰ ব্যক্তিত্ব এনেকুৱাই, সমাজত ভুল হোৱাটো দেখিব নোৱাৰে তেওঁ, কিন্তু আন বহুতেই দেখিও নেদেখাৰ ভাও জুৰি থাকে, কিন্তু মই নোৱাৰোঁ। 3টা বছৰ পূৰ্বেও এগৰাকী সাহসী মহিলা আই পি এছ বিষয়া শিৰোনামলৈ আহিছিল। 3টা বছৰ পূৰ্বে সেই সময়ৰ মুখ্যমন্ত্ৰী জয়ললিতাৰ সহযোগী শশীকলাৰ ওপৰত অভিযোগ উঠিছিল যে কৰ্ণাটকত জেলত থকাৰ সময়খিনিত জেল বিষয়াৰ সৈতে এক চুক্তি কৰিছিল। জেলতে বিলাসী কাৰাবাসৰ বাবে শশীকলাই এই চুক্তি সম্পাদন কৰিছিল। সাহসী মহিলা আই পি এছ বিষয়া ৰূপাই সেই সময়ৰ মুখ্যমন্ত্ৰী জয়ললিতাৰ সহযোগী শশীকলাৰ বিৰুদ্ধে তোলা এই অভিযোগৰ পাছতেই সাহসী মহিলা আই পি এছ বিষয়া ৰূপাৰ ওপৰত 20 কোটি টকাৰ মানহানিৰ গোচৰো তৰা হৈছিল। উল্লেখযোগ্য যে 2000 চনৰ আই পি এছ কেডাৰ ৰূপাই ইতিমধ্যে 2016 আৰু 2017 চনত লাভ কৰিছে ৰাষ্ট্ৰপতি পদক। ব্যুৰ' ৰিপৰ্ট, মাই নিউজ 18।